যে তিনিবারকৈ মুখ্যমন্ত্রী হয়ে থাকার পাছতো মিৰি মিছিং শব্দটো সংশোধনের কারণে এটাও প্রস্তাব সেন্ট্রেল গভর্নমেন্টত প্রেরণ করা নাছিল মূলক সাংবিধানিক মর্যাদার কথাটো এবারও সেন্ট্রেল গভর্নমেন্টর লোকে প্রেরণ করা নাছিল আও ফটিয়া সর সাপরি এনেকুয়া অঞ্চলের বাসিন্দা আছিল সেই অঞ্চলক এতিয়া আধুনিক একোটা অঞ্চল হিসাবে গড়ি তোলার সপোন লৈ পেলে আমি সকলোৱে কাম কৰিব লাগে এনেকুৱা গাঁও সৃষ্টি করার সপোন লব লাগে যাতে গাঁৱৰ কোনো মানুহে চাকৰি পাইছে দুটকা পাইছে বুলি গাঁৱৰ পৰা আৰু পলাই গাঁৱৰ পৰা ওলাই না যায় নির্বাচনী বতৰ আৰু নির্বাচনী বতৰত শিৱসাগৰ জিলাৰ যিসমূহ মিচিং জাতীয় সংগঠন TMPK MMK মিমেকে বাল আৰু ইয়াৰ স্থানীয় নাগৰিকসকল তেখেতসকলে তেখেতসকলৰ কিছুমান সমস্যাক লৈ মূল আলোচনাত বহিব বিচাৰিছিলে আৰু আজি সেই মৰ্মে তেখেতসকলৰ লগত আলোচনাত বহোঁ আৰু আলোচনাত বহি তেওঁলোকে বানপানী গড়াখহনীয়া শিক্ষা আদি যিসমূহ সমস্যা কথা উল্লেখ কৰিছে আৰু সেই সমস্যাসমূহ সমাধান কৰাৰ ক্ষেত্ৰত অসম চৰকাৰে যিসমূহ ভূমিকা লৈছে এইখিনি সম্পৰ্কে মই তেওঁলোকৰ আগত অৱগত কৰি দিওঁ ৰাইজ সন্তুষ্ট আৰু তেওঁলোকক মই মাৰ বান্ধি অহা নিৰ্বাচনত ভাৰতীয় জনতা পাৰ্টিৰ নেতৃত্বত নৰেন্দ্ৰ মোদী ডাঙৰীয়া যাতে তৃতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী হ'ব পাৰে তাৰ কাৰণে ভোট দিবলৈ অনুৰোধ জনাইছোঁ হয় পুনৰ সহযোগিতা ইয়াত কিমানত আপোনালোকৰ সহযোগিতা থাকিব এই তপন কুমাৰ গগৈ হৈ যিবিলাক সংগঠন আজি প্ৰকাশ কৰিছে 100% সকলোৱে মিত্ৰজোঁটৰ প্ৰাৰ্থীকে সমৰ্থন জনাব যোৰহাট লোকসভা সমষ্টিত আপুনিও ঘূৰিছে দেখিছে কিমান ভোটত আপোনালোকৰ যাব বিপুল ভোটত জয়ী হ'ব অন্য বিৰোধীৰটো শিৱসাগৰ বুলি নহয় যোৰহাট বুলি নহয় অসমতে এক প্ৰকাৰ অস্তিত্ব নাই এইটো এতিয়া তলি ফুটা নাৱত পৰিণত হৈছে গতিকে তলি ফুটিছে নাও ডুবিবলৈ লৈছে গতিকে দল ত্যাগ কৰি জুমে জুমে ৰাইজে বিজেপি দলত যোগদান কৰিছে কোনোবাই যদি কোনোবাই AJP যোগদান কৰিছে গণশক্তিটো যোগদান কৰিছে গতিকে এই এতিয়া বিৰোধী শূন্য এটা অৱস্থালৈ গৈ আছে গৌৰৱ গগৈয়েও যোৰহাট সমষ্টিত কোনো ধৰণৰ প্ৰত্যাহ্বান আগবঢ়াব বুলি আমি নাভাবোঁ দেখা যায় যে শিৱসাগৰ জিলাৰ দিচাংমুখত যথেষ্ট গৰাখহনীয়া হৈ আছে প্ৰতিৰোধ কিন্তু বিগত সময়ছোৱাত নহ'ল সাংসদগৰাকীয়েও বিশেষ পদক্ষেপ লোৱা পৰিলক্ষিত নহ'ল এই সন্দৰ্ভত গৰাখহনীয়া প্ৰতিৰোধটো সাংসদৰ দায়িত্বত নাথাকে এই গৰাখহনীয়া প্ৰতিৰোধৰ কাৰণে অসম চৰকাৰে খুব পৰিকল্পিতভাৱে জলসম্পদ বিভাগে গৰাখহনীয়া প্ৰতিৰোধৰ কাম কৰি আহিছে গতিকে যিটো কাম আজি হোৱা নাই অহাকালিলৈ নিশ্চিতভাৱে হ'ব আৰু দিচাংমুখ দিখৌমুখ এই দুয়োটা অঞ্চলৰ গৰাখহনীয়া সমস্যা টপ প্ৰায়ৰিটিত আছে খুব সোনকালে ইয়াতে প্ৰতিৰোধৰ কাম আৰম্ভ হ'ব আজি এই সংগঠন যিবিলাক আছিলে এই সভাত তেওঁলোকে আপোনালোকৰ কি ধৰণে আগবাঢ়িব কিবা কৌশল বিশেষ তেওঁলোকে আমালৈ পূৰ্ণ সমৰ্থন জনাইছে গতিকে ৰাইজে মাৰ বান্ধি আমাক ভোট দিব বুলি আমি আশা ৰাখিছোঁ হয়